এইয়া আজি ৰাতিপুৱা ব্ৰেকফাষ্টৰ দায়িত্ব লৈছে আমাৰ পিহুৱে। বিৰাট ভাল লাগিল কিন্তু তাই বনোৱা ৰুটি খাই দেই। ব্ৰেকফাষ্টটো বাৰু যেনে তেনে গ'ল, এতিয়া ব'লক লাঞ্চলৈ যাওঁ। আজি মই বনাইছোঁ পালেং শাক দি এখন মাছৰ জোল। যিহেতু পালেং শাক বিহুক খুৱাবলৈ অলপ কঠিন, মই সেইকাৰণে অকণমান ঠগি পিনে খুৱাওঁ দেই। তাৰ কাৰণে মই লৈছোঁ ৰৌ মাছ, মচুৰ দালি আৰু কিনাৰত অলপ পিঁয়াজ কুটি লৈছোঁ আৰু লগতে পালেং শাক মিহি মিহিকৈ কুটি লৈ লগত বিলাহী লৈ লৈছোঁ। এতিয়া এটা কুকাৰত সেই মচুৰ দালিখিনি দি লৈ আধা গিলাচতকৈ অলপ বেছি তাত মই পানী এড কৰিছোঁ। আৰু তাত একো নিদিওঁ, এনেকৈ মই ইয়াক বইল হ'বলৈ দিছোঁ। এইখিনি বইল হোৱালৈকে মই ইটো ষ্টভত মই এখন কেৰাহী পাতি লৈছোঁ। তাত মই মাছখিনি ফ্ৰাই কৰি লওঁ। জাষ্ট ৰঙা হোৱালৈকে ভাজি আছোঁ। তাৰপাছত মই মাছখিনি নমাই দিলোঁ আৰু সেই একেখিনি তেলতে অকল পিঁয়াজ দিছোঁ মই তাত, বেলেগ একো মছলা ইউজ নকৰোঁ। পিঁয়াজখিনি মাত্ৰ এটা ট্ৰান্সপাৰেণ্ট কালাৰ অহালৈকে ভাজি আছোঁ। তাতে মই এতিয়া সেই কাটি থোৱা পালেং আৰু বিলাহীখিনি এড কৰি দিছোঁ। আন্দাজমতে হালধি আৰু নিমখ দি ভালদৰে এতিয়া পালেং শাকখিনি লৰাই ৰাখিছোঁ। পালেং শাকত বহুত বেনিফিটছ আছে। ভিটামিন কে, ভিটামিন এ, ভিটামিন চি, মেংগানিজ, মেগনেছিয়াম, আইৰণ, ভিটামিন B2, বহুতখিনি প্ৰপাৰ্টি আছে। ভিটামিন কে বোন হেল্থটো মেইনটেইন কৰি ৰাখে আৰু ভিটামিন কে হেনো পালেং শাকত যিমান থাকে আন ভেজিটেবলবোৰত পাবলৈ টানেই বোলে। বহুত ভাল সেইকাৰণে স্পাইনাক মানে পালেং শাক। আৰু সেই পালেং শাকৰ গ্ৰীণ কালাৰটো যোৱালৈকে মই ভাজি আছোঁ। যেতিয়া বিলাহীখিনিৰ লগত পালেং শাকখিনি গলি গ'ল, তাতে মই এতিয়া বইল কৰি ৰাখি থোৱা মচুৰ দালিখিনি তাত ঢালি দিলোঁ। এনেকেই মই পিহুক ঠগি খুৱাওঁ দেই। দাইল দিছোঁ বুলি কওঁ তাইক মই। গ্ৰেভিটো আপোনালোকৰ নিজৰ কনচিষ্টেঞ্চিটো চাই কৰিব। মই মাছ 3 পিচ দিবলৈ আছে, বইল হ'বলৈ আছে কাৰণে আৰু অলপ পানী এড কৰি দিলোঁ। পিহুক কিবা কাম কৰিব দিছিলোঁ, ব'লকচোন চাওঁ। আৰু লিখা। আৰু লিখা। ওপৰৰ পৰা। আৰু ওপৰৰ পৰা। ভেৰি গুড। মই পিহু বেলেগ ভাল চব। তাইক পেঞ্চিল ধৰিবলৈ শিকাই এইখিনি পাইছোঁগৈ আৰু। মোৰ শাকখিনিও এতিয়া হৈ গৈছে। ইমানটো থিকনেছে মই ৰাখিছোঁ। মচুৰ দালি বেনিফিট নকৰিলোৱে নহয়। মচুৰ দালিত হাই প্ৰটিন, পটাছিয়াম, এণ্টিঅক্সিডেণ্ট প্ৰপাৰ্টি, কেলছিয়াম, মেগনেছিয়াম এনেকৈ বহুত প্ৰপাৰ্টি থাকে। বাচ্ছাৰ কাৰণে বহুত দৰকাৰী। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম
আৰু অলপ ধনিয়া দি গাৰ্নিছ কৰি দিছোঁ। হৈ গ'ল এয়া পালেং শাকৰ জোল, যি মই পিহুক দাইল বুলি খুৱাম। আৰু এয়া মই পিহুলে বাঢ়ি আনিছোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।